হয় হয় আমি আমি কৈছো যে এইটো যে গোটেইটো বস্তুটো আচলতে ৰাজনীতিৰ এটা আভাস, ৰাজনীতিকৰণ কৰিছে। কেন্দ্ৰীয় সাৰ মন্ত্ৰীগৰাকীয়ে কব সাৰ কাৰখানা প্ৰক্ৰিয়াটো প্ৰকল্পটো নহয়, আৰু আনহাতেদি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ থাকিব যে সাৰ কাৰখানাটো হ'ব। গতিকে আমি এটা কথা আহ্বান জনাইছো যে কেন্দ্ৰীয় সাৰ মন্ত্ৰীগৰাকীৰ কথা আমি বিশ্বাস কৰিম নে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কথা বিশ্বাস কৰিম, সেইটো অসমৰ মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিব। এইটো গোটেই ৰাজনীতিৰ মেৰপাকত গোটেই বস্তুটো সোমালে আৰু চৰকাৰৰ সদিচ্ছা যে নাই সেইটো কথা আমি আগতে প্ৰমাণ পাইছিলোঁ গোটেই কাম কাজটোত। আৰু মিথ্যাচাৰৰ আশ্ৰয় লৈ জনসাধাৰণক আবুৱা পাৰি বিধানসভাৰ যিটো ৰাজনীতি, অসম চৰকাৰৰ বিধানসভাৰ ৰাজনীতিটো পাৰ কৰিবৰ কাৰণে তেখেতসকলে যে এটা ব্যৱস্থা গ্ৰহণ কৰিছিল সেই কথা বতৰাখিনি আমি প্ৰমাণ পাইছিলোঁ। আৰু সদনৰ মজিয়াত আজি কৃষি সাৰ মন্ত্ৰীগৰাকীয়ে কথাটো স্পষ্ট কৰি দিলে যে কোনো কাৰণত বা সাৰ কাৰখানাৰ যে ভৱিষ্যত নাই সেই কথাটো ইতিমধ্যে স্পষ্ট কৰি দিলে। আৰু ইয়াক লৈ যাতে চৰকাৰে ৰাজনীতি কৰি নাথাকে, হ'বনে নহ'ব অসম চৰকাৰে সেই কথাটো অসমবাসী ৰাইজক স্পষ্ট কৰি দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ।